Hello everyone, assalamu alaikum, good morning. Aji ratipa uthibo deri hoi goise eta 8ta bajise ene mo 7ta 6:30 enokat uthi jao aji 8ta hoi goise aro thanda boto so deri hoi gol so uthiye randha bara start kori di asu phile tao boisu aro eya hol khak so ratia basi so ready kori thore kisula aji mane I aibo amar hetu aro ekta mati ase tat mystery loise so mystery খাবা আহিব সেইকাৰণে চব ৰাতি মই ৰেডি কৰি ৰাখিছিলোঁ আৰু ইয়াক মোৰ চকু চকুটো এনে ভাল হৈছে অলপ আকৌ মাজে মাজে বিষাইছো এনেকৈ থাকি ৰাখিছোঁ আৰু এইফালে আলু মটৰ বনাম চ' মই আলুখিনি কাটি আছোঁ মোৰ ৰান্ধা অলমষ্ট হৈয়ে গ'ল আৰু শাকখিনি মই লাষ্টত বনাই আছোঁ এতিয়া ধুই লৈছোঁ আৰু এইফালে চাহ মই এতিয়াহে খাই আছোঁ এতিয়া 12টা বাজিব খাটা বিস্কুট দি পেলাই ভোক লাগি আছিল ৰাতিপুৱা মোৰ আগতো কৈছিলোঁ চাগে মোৰ ৰাতিপুৱা উঠি পেলাই একো খাব মন নাযায় চ' এনেকৈ মানে দেৰিকৈ খাওঁ আৰু এইফালে আনাৰ খোৱাৰ টাইম হৈ গৈছে আনাৰ গা পা ধুৱালোঁ আৰু দালি ভাত লৈছোঁ তাৰ কাৰণে চ' তাইকেইটা ফুটাব খুৱাই দিম পিছত আকৌ শুই থাকিব সেয়ে আমাৰ খানা ভাজি শাক চালাড আৰু এইটো ভোট জলকীয়া আনিছিল তেওঁ 5টামান আনিছে এটা দিছোঁ এইফালে মাংস আৰু এইটো হ'ল মাছ এয়া নাই টোপনি গ'ল এতিয়া 2টা বাজি গৈছে চ' তাৰ পৰা টোপনি মিচিৰ লগত অলপ টাইম বহিছিল আৰু এতিয়াৰ পৰা টোপনি আজি ব্লগটো ইয়াতে এণ্ড কৰিলোঁ যদি ভাল লাগে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে বাই বাই নেক্সট ব্লগ